পাণ্ডু অঞ্চলত বিভিন্ন সময়ত খোৱা পানী লৈ কিছু অসুবিধা আছিল। ৰাইজৰ আগ্ৰহ আছিল যে খোৱা পানী ক'ৰবাত ক'ৰবাত টাইমলি পোৱা বা ক'ৰবাত কিছু অঞ্চল সামৰি লোৱা হোৱা নাছিল। গতিকে মই আজি নিজে আহি এই অঞ্চলৰ ৱাৰ্ড কমিশনাৰসকলৰ লগত বহি আমাৰ বিভাগৰ সকলো বিষয়া কৰ্মচাৰীৰ লগত লৈ আলোচনা কৰিম আৰু যি যি অঞ্চলত কিছু স্কিম বহুত পুৰণা হৈ গৈছিল সেইখিনি নতুনকৈ ৰিনোভেশ্যন কৰা বা ক'ৰবাত নতুন স্কিম বনাবলগীয়া আৰু ক'ৰবাত এক্সটেনশ্যন এই ধৰণৰ কথাখিনি গোটেইখিনি বুজি ললোঁ আৰু সেইমতে বিভাগক নিৰ্দেশনা দিছোঁ যাতে খুব কম দিনৰ ভিতৰত আমাক এইখিনি দি দিয়ে আৰু আমি বিভাগৰ পুঁজি সাপেক্ষে যাতে এই কামখিনি আগবঢ়াই লৈ যাব পাৰোঁ। লগতে বিভিন্ন অঞ্চলত মুখ্যতঃ কথাটো হ'ল যে এইটো ৰেলৱে কলনী বা এই ৰেলৰ ওচৰত থকা মানুহখিনিৰ জল বোৰ্ডৰ পানীও তেওঁলোকে পোৱা নাই বা তেনেকুৱা ধৰণৰ সমস্যা আছে আৰু কিছুমান ডিপ টিউবৱেল পুৰণা ডিপ টিউবৱেল আছিল তাত আগতে যেনেকৈ পানী আহিছিল সেই পানী এতিয়া সেইধৰণে পানী চাকচন কৰিব নোৱাৰে। আনটো অসুবিধা হৈছে যে মানুহৰ সংখ্যা প্ৰতিটো বছৰে বাঢ়ি গৈ আছে গতিকে জনসংখ্যাও বৃদ্ধি হৈছে। সেইকাৰণে আমি ভৱিষ্যতৰ প্লেনটো ৰাখিছোঁ যে ৰিভাৰ চৰ্চেৰে কেনেকৈ সকলোকে পানী দিয়াৰ সুবিধাটো কৰিব পাৰি সেই ধৰণৰ কথাখিনি আজি আলোচনা কৰিছোঁ আৰু এইবাৰ আমি পাণ্ডু ফালৰ ৰাস্তাটোত বেছি প্ৰিফাৰেন্স দিছোঁ যিহেতু এইবাৰ লেণ্ডশ্লাইড হোৱাৰ অসুবিধাটো নাই। যোৱা বছৰ আমাৰ লেণ্ডশ্লাইড হৈছিলে গতিকে আমি সেইটো ৰখাই থৈছিলোঁ কিন্তু এইবাৰ লেণ্ডশ্লাইড হোৱা অঞ্চলটোত আমি ইতিমধ্যে প্ৰটেকশ্যন লৈছোঁ গতিকে আমি বেছি আগ্ৰহ প্ৰকাশ কৰিছোঁ যে পাণ্ডু ফালৰ ৰাস্তাটোৰে মানুহ যাওক যাতে দুইটা ৰাস্তাৰে মানুহ গ'লে নেচাৰেল ভিউটো চাব পাৰিব আৰু দুইটা ৰাস্তাই যদি সমানে ব্যৱহাৰ কৰে তেতিয়াহ'লে যিটো জাম ওপৰত দেখা যায় সেই জামটো পাণ্ডু ৰাস্তাৰে বাহন চলিব পাৰিব অকল আমাৰ যিটো ফেৰী বাহন মানে নৰ্মেল যিকোনো গাড়ী ওপৰলৈ যাব নোৱাৰিব যিসকল লোক দিব্যাংগ লোক বয়সস্থ লোক তেওঁলোকে গাড়ী নহ'লে যাব নোৱাৰে তেওঁলোকৰ কাৰণে ASTCৰ ফেৰী বাহনখন পাণ্ডু ৰাস্তাৰে চলিব কিন্তু যিখন মেইন গেট আছে আমাৰ কামাখ্যা ফুডিলৰ পৰা যিটো ওপৰলৈ যায় সেই গেটটো আমি 8টা বজাত বন্ধ কৰিম কিন্তু পাণ্ডু ফালৰ গেটটো আমি 9টা বজাত বন্ধ কৰিম গতিকে 8 বজাত কামাখ্যা ফুডিলৰটো বন্ধ হ'ব 9 বজাত এইখন বন্ধ হ'ব আৰু 9 বজাৰ আগতে যিসকল লোক উঠিব কাৰণ এতিয়া ভিতৰত এনেকুৱা এটা পৰিৱেশ হয় যে তাত তাতকৈ বেছি মানুহ আৰু মানে ধৰি ৰাখিব তাত নোৱাৰে আৰু দেখা যায় যে সাধাৰণতে বেছি ৰাতিকৈ অহা মানুহবিলাক বিভিন্ন ধৰণৰ নিচাসক্ত মানুহ আহে কেতিয়াবা পৰিৱেশো বিনষ্ট কৰে সেইকাৰণে যিসকল ধৰ্মীয় লোক তেওঁলোকক আমি 8 বজাৰ আগত মূল প্ৰৱেশদ্বাৰ আৰু 9 বজালৈকে পিছফালৰ যিটো আমাৰ পাণ্ডুৰ প্ৰৱেশদ্বাৰ সেইটোৰে উঠিবলৈ এলাউ কৰিছোঁ। পথটোতো সম্পূৰ্ণ হৈয়ে গৈছিলে কিন্তু কিছুমান খুব শাৰ্প টাৰ্ণিং বা বিভিন্ন ধৰণৰ ব্যৱস্থাৰ কাৰণে PWD ডিপাৰ্টমেণ্টে আৰু কিছুমান নতুন সংযোজন কৰিছে ৰাস্তাটোতে এতিয়া যাব পৰা হৈ আছে ৰাস্তাটোত কোনো অসুবিধা নাই। ক'ৰবাত লেণ্ডস্কেপ হৈছিলে সেইখিনিও আমি চাইণ্টিফিকেলি সেইটো বন্ধ কৰাৰ ব্যৱস্থা কৰিলোঁ এটা ঠাইত এখন ব্ৰিজ হৈ আছে আৰু খুব কম দিনৰ ভিতৰত এতিয়াতো মানুহ যাব পাৰে মানুহ যাব নোৱাৰাৰ কথা এতিয়া অম্বুবাচীৰ সময়ত আমি প্ৰপাৰ ষ্ট্ৰীট লাইটিং আমি আৰু কৰিব দিছোঁ যিখিনি কৰিব লগা আছে অম্বুবাচীৰ আগে আগে গোটেই ষ্ট্ৰীট লাইট হৈ গ'ল আমি নোপোৱাকৈ থকা নাই পানী পাই আছে কেৱল যিমান লাগে সিমানটো আমি দিব পৰা নাই আৰু নতুন বৰ্ধিত অঞ্চল কিছুমানে সামৰি ল'ব পাৰে মই এই মানে জুলাইৰ 1 উইকতে গোটেইখিনি বস্তু মোৰ কাৰ্যালয়লৈকে দিব দিছোঁ আৰু মই তাতেই সিদ্ধান্ত ল'ম কিমান দিনৰ ভিতৰত আমি কৰিব পাৰিম। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।